নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলীত গুলীবিদ্ধ দুই অভিযুক্ত আহত জাহিদুল ইছলাম আৰু আছান আলী ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত অভিযুক্ত জাহিদুল যোৱা নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জাহিদুল ইছলামক 14 জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল হত্যাকাণ্ড মহানগরীর বীরবাড়িত ভয়ঙ্কর ঘটনা ট্রান্সফর্মার বিস্ফোরণত আহত পাঁচজন লোক ট্রান্সফর্মার বিস্ফোরণত বিদ্যুৎ স্পৃষ্ট বলেরো বাহন আহত পতিপত্নী সহ দুই কনমানি শিশু আহত শিশু দুটির অবস্থা সংকটজনক বকুরপুরা আলহী খাবলে বীরবাড়ি আহিছিল পরিয়ালটো অসমলৈ অহা আলুর ট্রাক মুকলি বঙ্গ আরক্ষীর 26 ঘণ্টা ধরে অসমবঙ্গ সীমান্ত আবদ্ধ হয়ে আছিল ট্রাকসমূহ নিশা 10 বজালৈহে অসমত আলু কঢ়িওৱা ট্রাক প্রবেশের অনুমতি নিশা 10 বজার পাছত পুনৰ নিষিদ্ধ আলু কঢ়িওৱা ট্রাকর প্রবেশ পশ্চিমবঙ্গত পাচলি মূল্যবৃদ্ধি রুদ্ধৰ বাবে বহিৰাজ্যলৈ ৰপ্তানিত বাধা দিছিল পশ্চিমবঙ্গ চৰকাৰে বংগৰ মুখ্যমন্ত্ৰী নিৰ্দেশ মৰ্মে নিজৰ ৰাজ্যৰ বজাৰৰ চাহিদা পূৰণ হওক তাৰ পিছতহে বহিৰাজ্যলৈ ৰপ্তানি কৰিব পাৰিব আলু ঝাৰখণ্ডত অনুপ্ৰৱেশকাৰী সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড চৰকাৰক সমালোচনা কৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কলে অনুপ্ৰৱেশকাৰীক হস্তান্তৰ কৰাৰ প্ৰক্ৰিয়া ৰাজ্য চৰকাৰৰ ঝাড়খণ্ড সরকারে কেন্দ্রীয় সরকারক অনুপ্রবেশকারী হস্তান্তর নকরা বলে করা সমালোচনার প্রত্যুত্তর দিলে হিমন্ত বিশ্ব শর্মায় একে সময়তে ডক্টর শর্মায় অসমত 1951 চনত কেবল 12% মুসলমান জনসংখ্যার বিপরীতে বর্তমান 40% বৃদ্ধি পাক লৈ উদ্বিগ্নতা প্রকাশ করে দলীয় কামত বর্তমান ঝাড়খণ্ডত বাহর পাতি থকা অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ঝাড়খণ্ড সরকারে নিম্নমানের রাজনীতি করার অভিযোগ উত্থাপন করে ঝাড়খণ্ড ভ্রমণের সময় নিরাপত্তারক্ষী প্রত্যাহার করবলে হাতজোর করে আহ্বান জানায় মুখ্যমন্ত্রীগী গুয়াহাটীত অন্ত পড়িল কংগ্রেসের মস্তিষ্ক মন্থন বৈঠক রাজ্যখনের জনগাঁথনি পরিবর্তন স্থিতি পরিবর্তন সম্পর্কত আলোচনা হয় এই বৈঠকত বুধবারে ছটা গ্রুপর 9 ঘণ্টীয়া বৈঠকত 60 গৰাকী নেতায় অংশগ্রহণ করে অসমৰ সমস্যা সমাধান আৰু দল শক্তিশালী করা সম্পর্কত আলোচনা বুধবারে হোটেল লিলিত অনুষ্ঠিত হয় কংগ্রেসের সংসদীয় পরিক্রমা কমিটির বৈঠক বৈঠকত অংশগ্রহণ করে প্রদেশ কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিংয়ের লগতে প্রদেশ কংগ্রেসের শীর্ষ নেতৃত্ব বৈঠকত উপস্থিত থাকে কংগ্রেসের তিনি সাংসদ গৌরব গগৈ রকিবুল হুসেইন আর প্রদ্যুৎ বরদলৈ ইতিমধ্যে উপনির্বাচন হবলগিয়া 5 সমষ্টির উপনির্বাচনক লৈ বৈঠকত আলোচনা করা হয় বিহালী বঙাইগাঁও সিডলি সামগুরি ধলাই সমষ্টিক লৈ আলোচনা 5 সমষ্টির বাবে ইতিমধ্যে সম্ভাব্য প্রার্থী তালিকা প্রকাশ করেছে কংগ্রেসে অসমত ইন্ডিয়া এলায়েন্সৰ 5 সাধাৰণ নিৰ্বাচনৰ বৈতৰণী পাৰ হোৱাৰ পাছতে আন দলৰে সংগ এৰিব বিচাৰিছে কংগ্ৰেছে কাৰণ 5 সমষ্টিত হ'বলগীয়া উপনিৰ্বাচনত অকলে যুঁজিবলৈ সাজু হৈছে কংগ্ৰেছ কংগ্ৰেছৰ এই সিদ্ধান্তক লৈ এতিয়া মিত্ৰজোঁটৰ আন দলৰ মাজত সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়াৰ উল্লেখযোগ্য যে বিজেপিক প্ৰতিহত কৰিবলৈ লোকসভা নিৰ্বাচনৰ পূৰ্বে গঠন হৈছিল ইন্ডিয়া এলায়েন্স লোকসভা নিৰ্বাচনত ঐক্যবদ্ধভাৱে বিজেপিৰ বিৰুদ্ধে যুঁজ দিছিল ইন্ডিয়া এলায়েন্সে উপনির্বাচনত ইন্ডিয়া এলায়েন্সক এলাগি করে অকলে নির্বাচনত অবতীর্ণ হওয়ার পক্ষে প্রদেশ কংগ্রেস যার ফলত এতিয়া মিত্রদল কংগ্রেসের বিরুদ্ধে ক্ষোভিত হয়ে পড়েছে ইন্ডিয়া এলায়েন্সের আন আন সহযোগী দলসমূহ বিধানসভা আর লোকসভা নির্বাচনতে আছিল বিরোধীর ঐক্যমঞ্চর মিত্রতা উপনির্বাচনের মিত্রতা সম্পর্কত বিরোধী ঐক্যত কোনো প্রস্তাব নাছিল কংগ্রেসের তৃণমূলের কর্মী উপনির্বাচনত আটাইকেইটা সমষ্টিতে অকলে নির্বাচন খেলাতে বিচাৰিছে এই মন্তব্য ভূপেন কুমার বরার এদিন পূর্বে কংগ্রেসের সঙ্গে সমাগত উপনির্বাচনত মিত্রতা সন্দর্ভত পুনের আলোচনা করিম বলে কোয়ার পিছদিনায় পুনের কংগ্রেসের সঙ্গে মিত্রতা নকরার কথা অখিল গগৈ কলে উপনির্বাচনত কংগ্রেসে অকলে খেলিব বিচারিলে খেলিব পারে বিগত লোকসভা কংগ্রেসের ফলাফল উন্নত হওয়ার বাবে বিরোধী ঐক্যমঞ্চর অরিহণা আছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার একলা চলো নীতির পিছতে সরব লুরিণজ্যোতি গগৈ বিরোধী ঐক্যবদ্ধর বাবেহে বিগত লোকসভা নির্বাচনত কংগ্রেসের যুগাত্মক ফলাফল আহিছে কংগ্রেসে অভিজ্ঞতার পৰা শিক্ষা লব লাগিব বিজেপিক পরাভূত করব বিচারে বিরোধী একলগ হবই লাগিব অকনমান পরিবেশ ভাল হলে কংগ্রেসক অত্যুৎসাহী নহবলে আহ্বান লুরিণজ্যোতি গগৈ 2026 যাতে 2021 ভুলের পুনরাবৃত্তি নহয় সেই কথা কংগ্রেসে ভাবিব লাগে এরা ধরার মাজত কংগ্রেসে সিদ্ধান্ত গ্রহণ করিব লাগে বলে মন্তব্য লুরিণজ্যোতি গগৈ কাছাৰৰ ভুবন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা অসম আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত সংঘৰ্ষ আৰক্ষীৰ গুলীত নিহত 3টা মাৰ উগ্ৰপন্থী অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত হোৱা সংঘৰ্ষত আহত অসম আৰক্ষীৰ 3 জোৱান আহত অসম আৰক্ষী জোৱানকেইজনক চিকিৎসাৰ বাবে SMCHত ভৰ্তি মঙলবাৰে ধলাইত গ্ৰেপ্তাৰ হৈছিল 3টা উগ্ৰপন্থী
ধৃত তিনি উগ্রপন্থীক লৈ মঙ্গলবাৰী নিশা অসম আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ মাজতে পাহাৰৰ পৰা আৰক্ষীলৈ গুলীবৰ্ষণ কৰিছিল মাৰ উগ্রপন্থীৰ দলে প্ৰায় এঘণ্টা ধৰি অসম আৰক্ষীৰ উগ্রপন্থীৰ মাজত সংঘৰ্ষৰ সূত্ৰপাত হয় দালালক ধন দি ভাৰতৰ প্ৰৱেশ বাংলাদেশৰ ধন দিয়াৰ পিছতে বাংলাদেশী সীমান্ত পাৰ কৰাই দিয়ে দালালে গুৱাহাটী ৰেলৱে ষ্টেচনত পাঁচ বাংলাদেশৰ নাগৰিক গ্ৰেপ্তাৰ হোৱাৰ পাছতে পোহৰলৈ আহিছে এই নেক্সাছৰ কথা মঙ্গলবাৰে ত্ৰিপুৰাটো আৰক্ষীৰ জালত পৰিছিল দুই বাংলাদেশী নাগৰিক আৰু ভাৰতৰ দুই দালাল গ্ৰেপ্তাৰ হোৱা দুই দালালৰ এজন অসমৰ আনটো পশ্চিমবংগৰ দুটা মাহত ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছিল আৰু গ্ৰেপ্তাৰ হৈছে এশ পোন্ধৰ বাংলাদেশী নাগৰিক আৰু বত্ৰিশজন ৰোহিংগীয়া কামৰ সন্ধানত ভাৰতৰ বিভিন্ন ৰাজ্যলৈ ৰেল অথবা বাছেৰে যাত্ৰা কৰোঁতে জালত পৰে বাংলাদেশীকেইটা আৰক্ষীৰ জেৰাত দালাল চক্ৰত ধনৰ বিনিময়ত সীমান্ত পাৰ কৰাই দিয়াৰ কথা স্বীকাৰ কৰে ধৃত বাংলাদেশীয়ে বোকাজানত দুজন পৰিমাণৰ হেৰইন জব্দ হেৰইনসহ আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী এখন চাৰিচকীয়া বাহনত গোপনে চেম্বাৰ সাজি সৰবৰাহৰ চেষ্টা কৰিছিল সৰবৰাহকাৰীয়ে চল্লিছটা প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ হোৱা হেৰইনখিনিৰ ওজন পাঁচশ আঠচল্লিছ গ্ৰাম আৰক্ষীৰ জালত অভিমন্যু মৰাণ আৰু অশোক মৰাণ ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে অক্সিগুৰি গাঁৱত গোসাইগাঁও আৰক্ষীৰ অভিযান চাৰিটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক আৰক্ষী আটক কৰা যুৱকজন দুই নম্বৰ শিমলুটাপু গাঁৱৰ ছাইদুল ইছলাম ছাইদুল ইছলামে ড্ৰাগছসমূহ অক্সিগুৰি গাঁৱৰ ছাইফুল ইছলাম মণ্ডলৰ নামৰ ড্ৰাগছ মাফিয়াৰ পৰা ক্ৰয় কৰিছে হাতীগাঁৱৰ ছৈয়দ আলী হত্যাকাণ্ডৰ সৈতে জড়িত চাৰিজনক আটক শুকুৰবাৰে সুন্দৰবনত বন্ধুৱে নৃশংসভাৱে হত্যা কৰিছিল ছৈয়দ আলীক হত্যাকাণ্ডৰে মৃত আলীৰ ধৃতকেইজন জড়িত থকাৰ সন্দেহ ছৈয়দে নতুনকৈ খুলিছিল এখন ই ৰিক্সাৰ গেৰেজ গেৰেজৰ কৰ্মচাৰীয়ে ছৈয়দক হত্যাৰ ব্লু প্ৰিণ্ট ৰচিছিল ঢকুৱাখনাত চাঞ্চল্যকৰ জাহাংগীৰ হত্যাকাণ্ডৰ চি আই ডিয়ে লাভ কৰিছে নতুন তথ্য সুনীল গগৈৰ পৰিয়াল আৰু আত্মীয় কৰা মনোবৈজ্ঞানিক জেৰাত পোহৰলৈ আহিছে জাহাংগীৰক হত্যাৰ পৰিকল্পনাৰ তথ্য সুনীলৰ মোবাইলৰ আই পি ডি আৰ লোকেশ্যন উদ্ধাৰ কৰিছে অনুসন্ধানকাৰী দলে আত্মীয়ৰ ভাষ্যমতে জাহাংগীৰৰ হত্যাকাৰীয়ে অপহৰণ কৰি ৰাখিছে সুনীল গগৈক যোৱা শনিবাৰে লখিমপুৰ আৱৰ্ত ভৱনত সুনীল গগৈৰ পুত্ৰ ভতিজাকৰ লগতে জেৰা কৰিছিল জেঠেৰিয়েক বিবিধ গগৈক চি আই ডিক দিয়া স্বীকাৰোক্তিত বিবিধ গগৈৰ মুখত ওলাল এখন ক'লা ৰঙৰ সন্দেহজনক গাড়ীৰ কথা ঘটনা সংঘটিত হোৱাৰ দিনা মাজনিশা সাপ্তিয়াৰ পৰা ওলাই যোৱা পথত বিবিধ গগৈয়ে লগ পাইছিল সন্দেহজনক গাড়ীখন গাড়ীখনৰ চালকে বিবিধ গগৈক পথত ৰখাই সুধিছিল ঢকুৱাখানালৈ কেনি যায় মাজনিশা ঘটনাৰ খবৰ পাই সাপ্তিয়ালৈ বাইকেৰে আহি আছিল বিবিধ গগৈ নগাঁৱৰ কচুৱাত জোৱাৰ বিৰুদ্ধে চলিল অভিযান আৰক্ষীয়ে চলোৱা অভিযানত দুজন জোৱাৰীক আটক কৰা হয় কচুৱা মাধৱপাৰাৰ পৰা জোৱাৰীকেইটাক আটক আটকাধীন জোৱাৰী দুটা ৰজা আলীৰ ইমৰাণ হুছেইন আৰু ধনশিলা ইছলামপুৰৰ ইব্ৰাহিম আলী গহপুৰৰ উত্তৰ ঘাঁহিগাঁৱত জলজীৱন মিছনৰ নিৰ্মাণ কাৰ্যত জড়িত চাৰি শ্ৰমিকৰ পৰা গাঞ্জা জব্দ অঞ্চলটোৰ স্থানীয় ৰাইজে শ্ৰমিকজনৰ পৰা সাত কেজি গাঞ্জাসহ হাতে লোটে ধৰা পেলাই পাছত ঘাঁহিগাঁও আৰক্ষীৰ হাতত গতাই দিয়া হয় ধৃত শ্ৰমিককেইজনক বাংলাদেশ সীমান্তত ছিকিমৰ ভূতপূৰ্ব মন্ত্ৰী আৰ চি পৌৰেলৰ মৃতদেহ উদ্ধাৰ সাত জুলাইৰ পৰা সন্ধানহীন হৈ আছিল ছিকিমৰ এসময়ে প্ৰভাৱশালী মন্ত্ৰীগৰাকী নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ নিউজ এইটিন অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই হোজাই পৌৰসভাৰ দুৰ্নীতিৰ তদন্ত আৰম্ভ গুৱাহাটীৰ পৰা হোজাই তদন্তৰ বাবে উপস্থিত উচ্চপদস্থ বিভাগীয় বিষয়া হোজাই দৰ্জীস্থিত অঞ্চলত ডাম্পিং গ্ৰাউণ্ডত জাবৰ পেলোৱাৰ নামত বিশ লাখ টকা লুটি পুতি খোৱাৰ অভিযোগ উঠিছে পৌৰসভাৰ একাংশ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে মুঠ বত্ৰিশ লাখ টকীয়া পেকেজৰ বিশ লাখ টকাই পকেটত ভৰোৱাৰ অভিযোগত তদন্ত কৰিবলৈ হোজাইত হাজিৰ হৈছে ৰিমিছা চৌধুৰী আৰু সহকাৰী অভিযন্তা অনুৰাগ গোহাঁই হোজাই পৌৰসভাৰ কাৰ্যালয়ৰ পৰা কেইবাটাও ফাইল জব্দ কৰাৰ লগতে ডাম্পিং গ্ৰাউণ্ডলৈ গৈও তদন্ত কৰি অভিযানকাৰী দলটোৱে অভিযানৰ সময়ত পৌৰ নেত্ৰী চতুৰ্থী ৰাণী বিশ্বাসসহ দণ্ডাধীশ অসীম জ্যোতি কলিতা উপস্থিত থাকে বোকাখাটৰ সাপজুৰিত অঘটন চলন্ত গাড়ীৰ ওপৰত বাগৰিল প্ৰকাণ্ড গছ গুৱাহাটীৰ পৰা শিৱসাগৰমুখী আছিল গাড়ীখন গঠন বিপ্ৰাণ ৰক্ষা চালকসহ সকলো যাত্ৰীৰ দুৰ্ঘটনাত সামান্য পৰিমাণে আহত হৈছে গাড়ীখনত থকা যাত্ৰীসকল ততাতৈয়াকৈ বোকাখাট চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যাত্ৰীসকলক নিউ বঙাইগাঁও ষ্টেচনত সোণৰ বিস্কুটসহ দুজনক আটক নামনিমোৱা গোমন্তী নগৰ সাপ্তাহিক এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে সোণৰ বিস্কুটসহ দুজনক আটক কৰে ৰেল আৰক্ষীয়ে তেৰখন সোণৰ বিস্কুট একাশীখন এশ ডলাৰৰ নোট জব্দ কৰে আটকাধীন লোক দুজন কুণ্ডন কুমাৰ জয়ছোৱাল আৰু চান্নী
ৰঙাপুৰাত দিনক দিনে বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা। ৰঙাপুৰা, নাহৰবাৰী, ধূলাপাদুম, ঠাকুৰবাৰী আদিকে ধৰি বিভিন্ন ঠাইত গৰু চুৰিৰ ঘটনা। ৰাইজৰ নিৰ্যাতন কৰিছে চোৰে। গৰু চোৰৰ উপদ্ৰৱে ইমানেই বৃদ্ধি পাইছে যে গঞা ৰাইজে গোহালিত গৰু ৰাখিব নোৱাৰা হৈছে। গৰু চোৰ ধৰাত ব্যৰ্থ হৈছে ৰঙাপুৰা আৰক্ষী। গুৱাহাটী শুৱালকুছিৰ ৰাজপথৰ বংশৰত পাঁচজনীয়া সুৰাসক্ত যুৱকে আক্ৰমণ কৰে এটা পৰিয়ালক। এখন বাহনত আহিছিল চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ দল। এই আক্ৰমণত আহত হ'ল মহিলাসহ এগৰাকী যুৱতী। গুৱাহাটীৰ পৰা পৰিয়ালটো গৈ থকা অৱস্থাত আক্ৰমণ। বাক্সাৰ শালবাৰীৰ খুচৰাবাৰীত চোৰৰ সন্ত্ৰাস। সোমবাৰী নিশা ধাৰাসাৰ বৰষুণৰ সুযোগ লৈ খুচৰাবাৰীৰ জি এছ পি বড়ো হাইস্কুলত চোৰে চলালে চাফাই অভিযান। বিদ্যালয়খনৰ শ্ৰেণীকোঠাৰ 18খন ফেন, বেল পানী যোগান আঁচনিৰ মটৰ, ছাত্ৰ ছাত্ৰীৰ খেলাৰ সামগ্ৰী চুৰি কৰি নিয়ে চোৰে। নগাঁৱৰ আমোলাপট্টিত চোৰৰ লুটপাট। প্ৰশান্ত কুমাৰ বৰা নামৰ লোকজনৰ ঘৰত চুৰিকাণ্ড। ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ, নগদ 80,000 টকা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰত চৰকাৰে অসমত খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বাবে প্ৰয়োজনীয় পুঁজিৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিছে। প্ৰথম কিস্তিৰ ধন মোকলাই দিয়াৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাৰত চৰকাৰৰ খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগক ধন্যবাদ জ্ঞাপন কৰে। মানকাছৰ সমষ্টিৰ চৰাঞ্চলৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে ধুবুৰীৰ প্ৰাক্তন সাংসদ মৌলানা বদৰুদ্দিন আজমলে। মানকাছৰৰ বিধায়ক আমিনুল ইছলামৰ সৈতে মানকাছৰ সমষ্টিৰ বৰাইল আলগা গাঁও পঞ্চায়তত উপস্থিত হৈ প্ৰাক্তন সাংসদগৰাকীয়ে বানাক্ৰান্তসকলৰ মাজত কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে। মানকাছৰৰ দুৰ্গম অঞ্চলত ধুবুৰীৰ প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমল বুধবাৰে ভাৰত বাংলাদেশ সীমান্তৱৰ্তী বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে প্ৰাক্তন সাংসদগৰাকীয়ে। মাজুলীত ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰা ৰোপেক্স জাহাজখন উদ্ধাৰ কৰা হয়। বুধবাৰে পুৱা মাজুলীৰ অফলামুখৰ পৰা নিমাতি অভিমুখে গৈ থকাৰ সময়তে জাহাজখন ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰিছে। শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ হ'ব মাজুলীৰ জুগুনিধাৰী মথাউৰীৰ চিগা অংশ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মথাউৰীটো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ছিঙি নিয়াৰ বাবে 20খনকৈ গাঁৱৰ যাতায়াত আৰু যোগাযোগ ব্যাহত হৈ পৰিছে। শিৱসাগৰৰ দিচাং ৰজাবাৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগে দিচাং দলঙত ভয়ংকৰ দুৰ্ঘটনা। মঙলবাৰী নিশা দলঙৰ ৰেলিং ভাঙি দিচাং নৈত পৰিল 12চকীয়া এখন ট্ৰাক। নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি নৈত পৰিল ট্ৰাকখন। কথম্পি প্ৰাণ ৰক্ষা পৰে চালক আৰু হেণ্ডিমেনৰ। তিনিচুকীয়াৰ পৰা ৰদ কঢ়িয়াই যোৰহাটলৈ আহি থকা অৱস্থাত শিৱসাগৰৰ দিচাং ৰজাবাৰীত সংঘটিত হয় এই দুৰ্ঘটনা। চালক হেণ্ডিমেন দুয়োজন নৈত পৰিছিল যদিও সাঁতুৰি পাৰলৈ উঠিবলৈ সক্ষম হয়। দুৰ্ঘটনাত আহত দুয়োজনকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এতিয়াও কৃত্ৰিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ কেইবাটাও অঞ্চল। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ, ৰদধলা, কটাহ বজাৰ, কলবাৰী, মধুপুৰত কৃত্ৰিম বান। এই অঞ্চলকেইটাত নলা নৰ্দমা নথকাৰ বাবে সুদীৰ্ঘ সময়ৰ বাবে পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া হয় ৰাইজে। ক্ৰমাৎ স্বাভাৱিক অৱস্থালৈ আহিছে কুলিয়াবৰৰ বান পৰিস্থিতি। আশ্ৰয় শিবিৰ এৰি বন্যাতসকল লাহে লাহে ঘৰমুৱা হৈছে। বান শুকোৱাৰ পাছত জখলাবন্ধাৰ কৰি বাকৰিত অৱৰ্ণনীয় পৰিৱেশ। নিজৰ আপোন ঘৰখনত থকা সকলো সা সামগ্ৰী বানত উটি যোৱাত হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্থসকলে। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, লৈছোঁ এটা বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ উদ্যোগত বান সাহায্য বিতৰণ। ডিমৰীয়া বিধানসভাৰ অন্তৰ্গত কলংপাৰ অঞ্চলত বান সাহায্য বিতৰণ কৰে জাতীয় সংগঠনটোৱে। বান হ্ৰাস পাইছে যদিও এতিয়া বানাক্ৰান্ত দুখ দুৰ্দশাৰ অন্ত পৰা নাই। বানৰ পিছত এইবাৰ সংহাৰীৰ উদ্ধাৰণ কৰিছে গৰাখহনীয়াই। মৰিগাঁৱৰ ভুৰা গাঁৱৰ দীঘলীয়া আঁতিত গৰাখহনীয়াই সৰ্বস্বান্ত কৰিছে নৈপৰীয়া ৰাইজক। বাঁহৰ সাঁকুৰে ঢেকীয়াজুলিৰ বৰভগীয়া বিলবস্তি বেলচিৰিবাসী ৰাইজৰ বিপদ সংকুল যাত্ৰা। অঞ্চলটোত এখন পকী দলং নোহোৱাৰ বাবে প্ৰৱেশ কৰিব নোৱাৰে কোনো এখন বাহন। ঢেকীয়াজুলি, নলবাৰী আৰু 2 নম্বৰ কাছমাৰী সংযোগী পথৰ দুৰৱস্থা। এজাক বৰষুণ দিলেই বোকাময় হৈ পৰা পথছোৱাত চলাচল কৰিব নোৱাৰে কোনো এখন বাহন। পথটোৰ দুৰৱস্থাৰ বাবে যাতায়াত কৰাত বহু সমস্যাৰ সন্মুখীন হয় পথচাৰীসকল। ডিব্ৰুগড়ৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। জিলাখনৰ বাণীপুৰ, বকুল, লাহোৱাল, দিকম, চাবুৱাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত। দিকম বেংকৰ সমীপত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতৰ বাবে বাহন চলাচলত সৃষ্টি হৈছে তীব্ৰ অসুবিধাৰ।
কৃত্রিম বানৰ পিছতে অধিক বিধ্বস্ত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ বাটপথ। পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। গুৱাহাটীৰ প্ৰায়বোৰ পথ উপপথৰ এতিয়া জৰাজীৰ্ণ অৱস্থা। গুৱাহাটীত অপৰিকল্পিতভাৱে পথৰ ওপৰত চলি থকা নিৰ্মাণ কাৰ্যৰ বাবে অধিক ভয়ংকৰ হৈছে পৰিস্থিতি। মৰণত থৰণ দি মহানগৰবাসী অব্যাহত ৰাখিবলগীয়া হৈছে যাতায়াত। কলিয়াবৰৰ হাতীমুৰা মথাউৰিত আশ্ৰয় শিবিৰত থকা জখলাবন্ধাৰ কেৰি বাকৰি গাঁৱৰ বন্যাটক খাদ্য যোগান ধৰিলে কেইগৰাকীমান শিক্ষকে। হাতীমুৰা মথাউৰিৰ বান শিবিৰত থকা শতাধিক বন্যাটক এসাঁজ ৰান্ধি খাদ্য আগবঢ়ালে কলিয়াবৰৰ দহজনীয়া শিক্ষকে। নিশা হলে অন্ধকাৰত ডুব গৈ থকা হাতীমুৰা মথাউৰিৰ ওপৰত থকা আশ্ৰয় শিবিৰত পোহৰৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক দাবী জনাইছে বন্যাতকসকলে। সম্প্ৰতি বন্যাহস্তীৰ বৃহৎ জাক এটাই অৱস্থান কৰি আছে হাতীমুৰা নৈপৰীয়া এলেকাত। প্ৰায় হাতীমুৰা মথাউৰিৰ দিশে আহে হাতীৰ জাকটো, যাৰ বাবে ভয় শংকাত নিৰ্যাহৰণ কৰিছে শিবিৰত থকা বন্যাতৰ। বাঘৰ আতংকৰ বাবে ঢিঙৰ বুধবৰীয়া সাপ্তাহিক বজাৰ বন্ধ ঘোষণা প্ৰশাসনৰ। ঢিং চহৰৰ সমীপত বাঘৰ মুক্ত বিচৰণক লৈ এই সতৰ্কবাণী প্ৰশাসনৰ। ঢিঙত এজন বৰকৰ্মীক বাঘে আক্ৰমণ কৰাৰ পিছতে জিলা প্ৰশাসনে বন্ধ ঘোষণা কৰে। কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়াৰ আতংক। সোণাৰী কামাখ্যা গাঁৱত ইতিমধ্যে ছটা গৰু ভক্ষণ কৰিছে বাঘে। বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰিছে কেইবাটাও বাঘে। ইতিমধ্যে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন স্থানত শিলঘাট বনখণ্ডৰ বনকৰ্মী দলে পহৰা দি বাঘৰ গতিবিধি নিৰীক্ষণ কৰিছে। বাঘৰ সন্ধানৰ বাবে কলিয়াবৰ চাহ বাগিচাত কেমেৰাও স্থাপন কৰিছে। কামাখ্যা গাঁৱৰ এজন লোকৰ চিত্ৰনলাৰ খেতিত কেইবাবাৰো বাঘ প্ৰত্যক্ষ কৰিছে ৰাইজে। চিত্ৰনলা খেতিত পুখুৰীত পানী খাবলৈ আহে প্ৰায় তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে। বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে। কলিয়াবৰত ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰিল তিনি যুৱকৰ। কামাখ্যা গাঁৱৰ পাছফালে তিনি যুৱকে খোজকাঢ়ি গৈ থকাৰ সময়তে যুৱককেইজনৰ পিছফালে এটা বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰে। বাঘটো দেখি চিঞৰ বাখৰ কৰাৰ বিপৰীত দিশে আঁতৰি যায় প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো। ঘটনাৰ শিহৰণকাৰীৰ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰে তিনি যুৱকে। যুৱককেইজনে ঢেকীয়াপতীয়া বাঘটো প্ৰত্যক্ষ কৰাৰ সময়ত এটা ছাগলী নিধন কৰি মুখত লৈ অহা প্ৰত্যক্ষ কৰে, যাৰ বাবে হয়তো বাঘৰ আক্ৰমণৰ পৰা যুৱককেইজনৰ প্ৰাণ ৰক্ষা পৰে। কলিয়াবৰৰ জনাঞ্চলত এতিয়া কাজিৰঙাৰ বাঘ হাতী মহৰ বিচৰণ। কলিয়াবৰ চাহ বাগিচাত অৱস্থান কাজিৰঙাৰ তিনিটাকৈ ঢেকীয়াপতীয়া বাঘৰ। ইতিমধ্যে সোণাৰী কামাখ্যা গাঁৱত ছটাকৈ গোধন নিধন কৰিছে বাঘে। আনহাতে খাদ্যৰ সন্ধানত অহা বন্যহস্তী যাকে প্ৰায়ে অৱস্থান কৰিছে কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱৰ জনাঞ্চলত। কামাখ্যা গাঁৱৰ পাছফালে বাহনীত অৱস্থান কৰিছে বন্যহস্তীয়ে। কলিয়াবৰৰ এক নম্বৰ বৰঘুলীত বনৰীয়া মহৰ ত্ৰাস। জনাঞ্চলৰ মাজত বনৰীয়া মহৰ অৱস্থানত শংকিত ৰাইজ। বানপানীৰ বাবে লাওখোৱা অভয়াৰণ্যৰ পৰা আহি বৰঘুলীত পোৱালিসহ এজনী বনৰীয়া মহৰ বিচৰণ। বিটিয়াৰ প্ৰধান প্ৰমোদ বড়ো গৃহ সমষ্টিত উন্নয়নৰ ফোপোলা স্বৰূপ প্ৰতি বছৰে ৰাইজে গাঁঠি ধন ভাঙি নিৰ্মাণ কৰা বাঁহৰ সাঁকোৰে বিপদ সংকুল যাতায়াত কৰিছে তামোদপুৰ জিলাৰ বৰবিলা অঞ্চলৰ ৰাইজে। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰধলাৰ স্কতাহ বজাৰ জি এন আৰ চি পদপথৰ দুৰৱস্থাই 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ দুৰৱস্থাই জলাকলা খুৱাইছে ৰাইজক। তিনিচুকীয়াৰ 3 নম্বৰ ৱাৰ্ডৰ শ্যামপল্লীৰ বিধ্বংসী অগ্নিকাণ্ড। শ্যামপল্লীৰ ভাৰাতীয়া গোবিন্দ চৌধুৰী ঘৰত অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডৰ ফলত দুটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হয়। শাৰীৰিকভাৱে সক্ষম অনিল স্বৰ্গীয়াৰী নামৰ যুৱকজনে ই ৰিক্সা চলাই জীৱিকা নিৰ্বাহৰ বাবে চলাইছে প্ৰচেষ্টা। জোনাইৰ মিছামৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত জাৰ্মনবাৰী গাঁৱৰ অনিলে উৰুখা পজাৰ মাজতে চৰকাৰী কোনো সাহায্য নোপোৱাকৈ চলাই গৈছে জীৱন সংগ্ৰাম। ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা। চলিত বৰ্ষৰ 1 এপ্ৰিলৰ পৰা এই পৰ্যন্ত জি এম চি এইচত 22 গৰাকী ৰোগী জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। ৰহাৰ আমচৈত জাপানীজ এনচেফেলাইটিছৰ ভয়াৱহ প্ৰাদুৰ্ভাৱ। জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এটি কিশোৰৰ। ৰাজ্যত বানৰ সমান্তৰালকৈ এনচেফেলাইটিছ আৰু ডেংগী ৰোগৰ প্ৰাদুৰ্ভাৱ। ধেমাজি জিলাত এই পৰ্যন্ত জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈছে 16 জনকৈ লোক। ধেমাজিত এনচেফেলাইটিছ আৰু ডেংগী ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা এলেকাত স্বাস্থ্য বিভাগৰ ফালৰ পৰা ফগিঙৰ ব্যৱস্থা কৰা হৈছে। মাজুলীৰ গড়মূৰ জেংৰাইমুখ পথৰ পুৰণিবাৰীত স্থানীয় ৰাইজৰ প্ৰতিবাদ। মঙলবাৰে সংঘটিত এটা দুৰ্ঘটনাত পিতা পুত্ৰই প্ৰাণ হেৰুওৱাৰ পাছতে উদণ্ড বাইক চালকৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ। কৰিমগঞ্জ জিলাৰ পাথাৰকান্দিত ঐতিহাসিক সপ্তৰথ উৎসৱ উদযাপন। ফিৰা ৰথ বা উল্টা ৰথৰ এদিন পাছত বিষ্ণুপ্ৰিয়া মণিপুৰী সম্প্ৰদায়ে পালন কৰে এই উৎসৱ।
বৰপেটাৰত কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ সভাপতি ডক্টৰ মানিকলাল ভূমিকৰ পদত্যাগ। ৰাজহুৱা অনুষ্ঠানত কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ সভাপতিৰ নিৰ্দেশ অমান্য কৰা, সভাপতিক অপমান কৰাৰ অভিযোগ উত্থাপন কৰি সভাপতিৰ পদৰ পৰা মানিকলাল ভূমিকে পদত্যাগ কৰে। হোজাইত চৰকাৰী চিকিৎসকলৈ জৰুৰী নিৰ্দেশনা, চিকিৎসালয় চৌহদত আৱাসত গৃহত কৰিব নোৱাৰিব ব্যক্তিগত প্ৰেক্টিচ। যুটীয়া স্বাস্থ্যসেৱা সঞ্চালক বিষয়া ৰঞ্জু ৰাজখোৱাই জাৰি কৰিছে এই নিৰ্দেশনা। কামপুৰত অঘটন, পুখুৰীত পৰি মাধৱ বৰা নামৰ এজন লোক সন্ধানহীন। শংকৰদেৱ সংঘ বাক্সা জিলা সংস্কৃতি শাখাৰ বৰগীত, শংকৰী নৃত্য আৰু খোল বাদন প্ৰশিক্ষণ কৰ্মশালাৰ সামৰণি। বন্ধন বেংকে বহু নিবনুৱাক দিছে সংস্থাপনৰ বাট। বজালী জিলাৰ ধুমাৰু বুকুৰৰ ৰাজঘাটৰ বিচিত্ৰা ৰাণী ঘোষ আৰু ললিতা মণ্ডল নামৰ মহিলা দুগৰাকীয়ে বন্ধন বেংকৰ পৰা 10,000 টকাৰ ঋণ লৈ কাপোৰৰ দোকান খুলি আৰম্ভ কৰিছে স্বাৱলম্বিতাৰ পথ। সংস্কৃত ভাষাৰ প্ৰসাৰ তথা পুনৰ্জীৱিত কৰি তোলাৰ লক্ষ্যৰে কৰিমগঞ্জত আৰম্ভ হৈছে বিশেষ কৰ্মশালা। দৰং জিলাত প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয় স্থাপনক লৈ এক ৰাজহুৱা সভা অনুষ্ঠিত হয়। মঙলদৈ জিলা পুথিভঁৰালত অনুষ্ঠিত হয় ৰাজহুৱা সভাখন। মিচিং বা নৌ কোবাঙৰ শতবাৰ্ষিকীক লৈ উদুলি মুদুলি গোগামুখ নাহৰবাৰী মিচিং জাতীয় ক্ষেত্ৰৰ থলী। এটা বিধ্বস্ত পথে জলাকোলা খুৱাইছে ৰহাৰ 2 নম্বৰ নেলিপাৰবাসীক। বিধ্বস্ত পথৰ বাবেই গাঁওখনলৈ আহিব নোৱাৰে এম্বুলেন্স, অন্য যান বাহন। অসমত ৰিলায়েন্স জিঅ'য়ে 1 কোটি মোবাইল গ্ৰাহকক সামৰি ল'লে। ভাৰতৰ টেলিকম ৰেগুলেটৰী অথৰিটিৰ শেহতীয়া তথ্য অনুসৰি ভাৰতৰ সৰ্ববৃহৎ টেলিকম অপাৰেটৰ ৰিলায়েন্স জিঅ'ই মে মাহত অসমত 1 কোটি মোবাইল গ্ৰাহকৰ মাইলৰ খুঁটি অতিক্ৰম কৰাৰ কথা প্ৰকাশ কৰে। 2024 চনৰ মে মাহলৈ অসমত জিঅ'ৰ মুঠ ব্যৱহাৰকাৰী 1 কোটিৰ ঘৰত ভৰি থৈছে। গ্ৰাহক কেন্দ্ৰিক উদ্ভাৱন আৰু উচ্চমানৰ নেটৱৰ্ক আন্তঃগাঁথনিৰ ওপৰত জিঅ'ৰ অদম্য মনোনিৱেশ ইয়াৰ দ্ৰুত বৃদ্ধিত সহায়ক হৈছে। ৰিলায়েন্স জিঅ' কোম্পানীটোৱে নিজৰ ব্যৱহাৰকাৰীসকলৰ বাবে নিৰৱিচ্ছিন্ন সংযোগ নিশ্চিত কৰিবলৈ নিজৰ নেটৱৰ্ক সম্প্ৰসাৰণ আৰু সেৱাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত বিনিয়োগ অব্যাহত ৰাখিছে। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেডৰ ৱাক ইন ইণ্টাৰভিউৰ বাবে চাকৰি প্ৰত্যাশী লানি নিচিগা ভিৰ মুম্বাইৰ কলিনাত ষ্টেম্পেড ইণ্টাৰভিউৰ বাবে ভিৰ কৰিলে প্ৰায় 25,000 চাকৰি প্ৰত্যাশীয়ে। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেড কোম্পানীটোৰ বিভিন্ন বিভাগৰ মেৰামতি আৰু ৰক্ষণাবেক্ষণৰ 2,216 পদৰ বাবে সাক্ষাৎকাৰ অনুষ্ঠিত হৈছিল। পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ৰিজিউম জমা দিয়েই চাকৰি প্ৰত্যাশীসকলক সেই স্থানৰ পৰা আঁতৰি যাবলৈ নিৰ্দেশ দিয়া হয়। পঞ্জাৱৰ অমৃতসৰত 7 কেজি হেৰইনসহ 7-2 সৰবৰাকাৰীক আটক। ধৃত সৰবৰাকাৰীকেইটাৰ পৰা 5টা পিষ্টল, 5টা কাৰ্টিজ আৰু 5টা মেগজিন উদ্ধাৰ কৰা হয়। বিহাৰৰ সাৰণৰ ধনদিহ গাঁৱত নৃশংস হত্যাকাণ্ড। মঙলবাৰী নিশা কোনো দুৰ্বৃত্তই এজন লোকক আৰু তেওঁৰ 2 নাবালিকা কন্যাক নৃশংসভাৱে হত্যা কৰে। মধ্যপ্ৰদেশৰ ইন্দোৰৰ বিজয়নগৰৰ এটা বেংকত অস্ত্ৰধাৰী ডকাইতৰ দলে লুটি নিলে লক্ষাধিক টকা। পঞ্জাৱ নেশ্যনেল বেংকৰ শাখাটোত দিন দুপৰতে কাৰ্যালয় চলি থকাৰ সময়তে কেইটামান মুখা পিন্ধা অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰৱেশ কৰি লুটি নিলে লক্ষাধিক টকা। জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাস্থিত পেহেলগামত অব্যাহত আছে অমৰনাথ যাত্ৰা। 29 জুনৰ পৰা প্ৰতিদিনে হাজাৰ হাজাৰ ভক্তই দৰ্শন কৰিছে অমৰনাথ ধাম। সুকলমে বিবাহ সম্পন্ন হোৱাৰ পিছতে মঙলবাৰে জামনগৰত উপস্থিত হয় নৱ দম্পতী অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্ট। জামনগৰৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় নৱবিবাহিতা দম্পতীক। অনন্ত আম্বানী আৰু ৰাধিকাক আদৰাৰ বাবে জামনগৰৰ ৰাজপথৰ দুয়োকাষে লগোৱা হয় বেনাৰ। উলহ মালহেৰে নৱবিবাহিত দম্পতীক আদৰণি, উপস্থিত ৰাইজক ধন্যবাদ জনাই ফুলেৰে সজ্জিত বাহনেৰে বিমানবন্দৰৰ পৰা ৰিলায়েন্স টাউনশ্বিপত উপস্থিত হয় অনন্ত ৰাধিকা। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইট এণ্ড ষ্টীল। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইট এণ্ড ষ্টীল। मेरा ये मानना है कि जिस प्रकार से पेड़ों की कटाई हुई है, अवैध माने या कटाई हुई है, प्रकृति के साथ छेड़छाड़ करने का काम हम लोगों ने जो किया है, उस छेड़छाड़ को खत्म करने का काम पौधा लगा के हम कर सकते हैं और प्रकृति को पुनः प्रकृति के रूप में लाने का काम यदि हम लोग करेंगे तो निश्चित रूप से पर्यावरण में शुद्धि आएगी। और जो गर्मी के त्रस्त को हमने झेला, टेम्परेचर जो हमारा बढ़ा, उससे हमको निजात मिलेगा। न्यूज़ 18 ने जो मुहिम ली है पौधा लगाने की,
और विशेष रूप से हमारे देश के यशस्वी प्रधानमंत्री महोदय ने आह्वान किया देश की जनता से, एक पौधा अपनी माँ के नाम जरूर लगाएं।